অসমৰ সংবাদ আৰু সাংবাদিকতাৰ জগতত আলোড়ন সৃষ্টি কৰা শক্তিশালী ব্যক্তিজনলৈ বিশেষ সন্মান। নিজক বিক্ৰী নকৰা, সমাজৰ ভুলবোৰত বজ্ৰ কণ্ঠৰে চিঞৰি উঠা, নিৰ্ভীক নিৰপেক্ষ সততাৰ প্ৰতীক এইজন বিশেষ ব্যক্তিয়ে সমাজলৈ আনিলে এক আমূল পৰিৱৰ্তন। অসমৰ পাহাৰে ভৈয়ামে জাতি জনজাতিৰ মাজত বাতৰি কৰি অনন্য আৰু একক ৰূপত জিলিকা এয়া অংকুৰ বৰগোহাঁই। শক্তিশালী সংবাদেৰে নিজক অনন্য আৰু এককৰূপে সমাজত এক সুকীয়া নাম অৰ্জন কৰিবলৈ সক্ষম হোৱা এয়া অংকুৰ বৰগোহাঁই। যি সময়ত অসমৰ সাংবাদিকক লৈ বহুতো প্ৰশ্ন সৃষ্টি হৈছে, সাংবাদিকৰ নৈতিক স্খলনৰ কথা বাৰে বাৰে ৰাইজে ক'বলৈ ধৰিছে, সেই সময়ত আমি দেখুৱাইছোঁ অংকুৰ বৰগোহাঁইক, যিজনে জীৱনৰ আধা সময় অসমৰ ইমূৰৰ পৰা সিমূৰলৈকে জাতি জনজাতিৰ লগত একাত্ম হৈ নিৰ্ভীক নিৰপেক্ষ সততা আৰু নিষ্ঠাৰে সংবাদ কৰিলে। সমাজৰ নেতিবাচক বিষয়বোৰত উদ্দাত কণ্ঠৰে মাত মাতি তেওঁ ৰাইজৰ মাজত সোমাই পৰিল আপোচহীন সাংবাদিক ৰূপে। এজন বিশেষ ব্যক্তিলৈ আছাম ফ্লাছৰ তৰফৰ পৰা সাফল্যৰ দুবছৰত যাচিলোঁ শ্ৰেষ্ঠ সাংবাদিকৰ সন্মান। এই মুহূৰ্তত আপুনি সংযুক্ত হৈছে আছাম ফ্লাছৰ তৰিয়াৰ সৈতে আৰু সফলতাৰে দুটা বছৰ গৰকা এই বিশেষ ক্ষণটিত আপোনালোক সকলোলৈ পোনপ্ৰথমে ধন্যবাদ জ্ঞাপন কৰিছোঁ। সদায় আশীৰ্বাদ যাতে আমাৰ হিৰজিলিকক, ইয়াৰ একান্তৰে আমি কামনা কৰিছোঁ। আৰু এই বিশেষ মুহূৰ্ততে আমি সমাজৰ বিভিন্ন ক্ষেত্ৰতে প্ৰভাৱ পেলোৱা বিশেষ ব্যক্তিসকলক আমি সম্বৰ্ধনা জ্ঞাপন কৰিছিলোঁ। আপোনালোকে গম পাইছে ইতিমধ্যে শ্ৰেষ্ঠ সাংবাদিক হিচাপে আমি নিৰ্বাচনী প্ৰক্ৰিয়াৰে বাছি উলিয়াইছিলোঁ আৰু তাৰ ভিতৰত অংকুৰ বৰগোহাঁয়ে আমাৰ সকলোৰে মৰমৰ। অংকুৰদা ইতিমধ্যে আজি শ্ৰেষ্ঠ সাংবাদিকৰ সন্মান লাভ কৰিবলৈ সক্ষম হৈছে। ইতিমধ্যে অসমৰ সংবাদ ক্ষেত্ৰত গণতান্ত্ৰিক ৰাষ্ট্ৰ এখনত গণতন্ত্ৰ চতুৰ্থ স্তম্ভ হিচাপে যি আমাৰ জনসাধাৰণৰ আস্থা আৰু ভৰসা থাকে, নিৰ্ভীক নিৰপেক্ষতাৰে, সততাৰে আৰু সাহসেৰে বাতৰি কৰাৰ কথা অংকুৰ বৰগোহাঁই সকলোৰে সমাদৰ লাভ কৰিবলৈ সক্ষম হৈছে বিগত কেইবাটাও দশক ধৰি। আমি সংযুক্ত হৈছোঁ বৰগোহাঁই ডাঙৰীয়াৰ সৈতে। কেনেকুৱা অনুভৱ আপোনাৰ? অনুভৱ কেনেকুৱা মানে, আচলতে আমাৰ দায়িত্বই, সাংবাদিকৰ এটা দায়িত্ব, যিদিনাৰ পৰা কাম আৰম্ভ কৰিছোঁ কাম, সেইদিনাৰ পৰা প্ৰতিটো দায়িত্ব হিচাপে পালন কৰিছোঁ। প্ৰতিটো কথা কি ক'ব, এইটো বস্তুনিষ্ঠ বক্তব্যখিনি ৰাখিবলৈ চেষ্টা কৰিছোঁ। তথ্য গধুৰ কথাখিনি যাতে মানুহৰ মাজলৈ যায় সেইখিনি চেষ্টা কৰিছোঁ। আচলতে সাংবাদিকৰ এইটো দিছে মৰমত মই লৈছোঁ আছাম ফ্লেছৰ আজি দ্বিতীয় বৰ্ষপূৰ্তি, যথেষ্ট ভাল লাগিছে কথাটো। আছাম ফ্লেছ আৰু আগবাঢ়ি যাওঁ কেনেকৈ চাইছোঁ, আছাম ফ্লেছ চাইছোঁ, আছাম ফ্লেছৰ পজিটিভ বাতৰি যিখিনি, পজিটিভ বাতৰিখিনি যথেষ্ট আকৰ্ষণীয় হৈছে, এনেকৈ যাতে আছাম ফ্লেছ আৰু আগুৱাই যায়। আৰু সাংবাদিক হিচাপে আচলতে ভাবোঁ বঁটা দিছে মই লৈছোঁ, কিন্তু এইখিনি আচলতে দায়িত্বই সাংবাদিকৰ। এই বঁটা লৈ মই এইটোৱে অনুভৱ কৰিছোঁ যে আৰু যিমান দিন কাম কৰিম যাতে সঠিক তথ্যখিনি মানুহৰ মাজলৈ আগবঢ়াই উলিয়াই দিব পাৰোঁ, এইখিনিয়ে ভাল লগা আৰু কথা গোটেই কথাখিনি। সেই অভিজ্ঞতাসমূহৰ বিষয়ে কওকচোন, কেনেকুৱা ধৰণে গাঁৱে ভূঞে যেতিয়া বাতৰি কৰিব লগা হয়, নিজকে সাংবাদিক হিচাপে যেতিয়া তেওঁলোকৰ লগত একাত্ম হ'ব লগা হয়, কেনেকুৱা ধৰণৰ প্ৰত্যাহ্বানৰ সন্মুখীন হয়? আচলতে জনগোষ্ঠীয় মানুহখিনিৰ মাজত প্ৰত্যাহ্বানৰ একো কথাই নাথাকে। আচলতে মই যিমান ঘূৰাৰ অভিজ্ঞতা যিখিনি হ'ল, তেওঁলোকৰ মাজত সৰলতা যিধৰণে আছে, সাংবাদিক এজন গৈ তেওঁলোকৰ লগত বিলীন হৈ যাব পৰাটোৱে মানে আচল যোগ্যতা। তেওঁলোকক সঠিকভাৱে সত্যভাৱে উপস্থাপন কৰাটোৱে আচলতে দায়িত্ব, আৰু সেইধৰণে কৰোঁতেই মানে তেওঁলোকৰ মাজত এটা আত্মীয়তা গঢ়ি উঠে। আৰু কিছুমান এনেকুৱা ঠাই মই ঘূৰি পাইছোঁ য'ত এটা সময়ত আমি বিভিন্ন উপন্যাসতো পাইছিলোঁ যে সকতা মানুহ, এই আমি এছ এ দৰজী থংচিৰো বহুতখিনি কিতাপ পঢ়িছোঁ, বা হেড হাণ্টাৰৰ কথাখিনিও পাইছোঁ, আমি অৰুণাচললৈ গৈ তেনেকুৱা যিখিনি মানুহ সেইখিনিও পাইছোঁ। মানে সেইটো সময়ত এটা কিছুমান ৰীতি নীতি আছিলে, এনেধৰণে চলি আছিলে, কিন্তু এনেকুৱা নহয় যে ভয় খাই আমি তাত গ'লেই যে আমাৰ মুণ্ড ছেদ কৰিব বা মূৰ কাটি দিব, তেনেকুৱা কথা নহয়। মই নিজে চাই আহিছোঁ, দেখি আহিছোঁ গোটেই কথাটো। তেওঁলোক মানে বহুত পিছপৰি আছে, এতিয়াও বহুত পিছপৰা, দুৰ্গম অঞ্চল, যাবলৈও যথেষ্ট সময় লাগে। সেই কথাখিনি ভালকৈ উপস্থাপন কৰাটো, আৰু তেওঁলোকৰ লগত মানে এতিয়া বহুতে তেওঁলোকৰ খাদ্যভাসটো বেলেগ, আমি বেলেগ ধৰণে থাকোঁ, যদি আমি তেওঁলোকৰ দৰে মিলি গৈ তেওঁলোকে খাদ্য যেনেধৰণে খায় আমি খাব পাৰোঁ, তেওঁলোকৰ কি কয় সাজ পোছাক এইবোৰৰ লগত যদি আমি অভ্যস্ত হ'ব পাৰোঁ, তেওঁলোকে নিশ্চয় ভাল পায়, আৰু ভাল পায় তেনেকৈ আত্মীয়তাটো গঢ়ি উঠে আচলতে, গোটেই কথাখিনি তেনেকুৱাই। আমি ভাবোঁ যে এজন সাংবাদিক হোৱাতকৈ এজন সাধাৰণ মানুহ হিচাপে যদি আমি তেওঁলোকৰ লগত মিলিব পাৰোঁ, নিশ্চয়কৈ আমি যিকোনো এটা জাতি জনজাতিৰ লগত আমি একাত্ম হ'ব পাৰোঁ, নহয়নে?
এটা প্ৰাসংগিক কথা আমি এতিয়া শুনিম। বৰ্তমান সময়ৰ সংবাদ সাংবাদিকতা ওপৰত যথেষ্টখিনি আমাৰ সাধাৰণ ৰাইজে ধুই পেলাইছে বুলি ক'ব লাগিব। আপুনি সেয়া অনুভৱ কৰিব পাৰে, আপোনাৰ যুগৰ যিটো সাংবাদিকতা আৰু আজিৰ যুগৰ মাজত বহুত পাৰ্থক্য আছে, আপুনি কি ক'ব এই সন্দৰ্ভত? এই হ'ব এনেকুৱা, এই সময় আচলতে প্ৰতিটো সময়তে সাংবাদিকৰ ওপৰত এটা চাপ থাকেই, প্ৰতিটো সময়তে বিভিন্ন ধৰণৰ ধুমুহা এটা আহি থাকে। সেইটো আৰ্থিক হওক বা কাম কৰাৰ ক্ষেত্ৰতে হওক, সাংবাদিকজনে যিধৰণে ভাবে তেনেকৈ উপস্থাপন কৰিব নোৱাৰে। এই সময়টো এটা তেনেকুৱা সময় চলি আছে, দুঃসময় বুলিয়েই ক'ব লাগিব। কিন্তু এই সময়ত আচলতে সাংবাদিকৰ যিটো পৰিচয় তাতকৈ প্ৰতিজন মানুহ আচলতে একোজন একোজন সাংবাদিক হৈ উঠিছে। মই ভাবোঁ যে কিবা এটা ঘটনা সমাজত ঘটিছে, প্ৰতিজন মানুহ এতিয়া ছ'চিয়েল মিডিয়াৰ এটা যুগ, মাধ্যম যিয়ে নহওক প্ৰতিজনেই এজন সাংবাদিক হ'ব পাৰে। যদি কোনোবা এটা ঘটনা তেওঁৰ সঠিক তথ্যৰে মানুহৰ মাজলৈ সঠিকভাৱে নিজৰ ভিউ নিদিয়াকৈ উপস্থাপন কৰিব পাৰে, সেইজনে এজন সাংবাদিক। গোটেই কথাবোৰ এটা সলনি হৈ আহি আছে। আগতে ভাবিছিলোঁ যে প্ৰিণ্ট মিডিয়া বা ইলেক্ট্ৰনিক মিডিয়াই গোটেই সংবাদ মাধ্যমটোক লৈ যাব, কিন্তু এতিয়া গোটেই কথাটো সলনি হৈ গৈ আছে। গতিকে এজন এজন সৰু সৰু মানুহ, আমি সৰু সৰু মানুহ বুলি যিবুলি ভাবোঁ বা সাধাৰণ মানুহ বুলি যিবুলি ভাবোঁ, কিন্তু প্ৰকৃততে তেওঁলোকো সাংবাদিক। বৰগোহাঁই ডাঙৰ, এটা কথা আমি জানিবলৈ চেষ্টা কৰিম আপোনাক। আপোনাৰ পাছতো বহুখিনি সাংবাদিক আহিলে, যিখিনি হয়তো তেওঁলোকে এখন সাম্ৰাজ্য আচলতে গঢ়ি তুলিলে। আপুনি আজিৰ তাৰিখত এটা পৰ্যায় অতিক্ৰম কৰিলে কিন্তু, আৰু সাংবাদিকতাৰ জগতত এটা নতুন ধাৰা সৃষ্টি কৰিলে। আজি অংকুৰ বৰগোহাঁই বুলি ক'লে কেৱল যোৰহাট নহয়, সমগ্ৰ অসমত এটা বিশেষভাৱে নাম আছে, সেয়া আমি নিঃসন্দেহে ক'ব পাৰোঁ। কেতিয়াবা জীৱনত প্ৰাপ্তি অপ্ৰাপ্তিক লৈ কিবা আক্ষেপ আছে নেকি? যিহেতু আপুনি যিমানখিনি কাম কৰিলে সেই হিচাপত খুব সাধাৰণভাৱে এটা জীৱন কটাই আছে, সেইখন কি ক'ব? নাই নাই, মোৰ তেনেকুৱা কোনো আক্ষেপেই নাই। আচলতে মই মনে বিচৰা ধৰণে এতিয়াও কাম কৰি আছোঁ। মোক কোনোবাই কিবা সন্মান দিছে নাই দিয়ে এই লৈ মোৰ কোনো আক্ষেপ নাই। আজিও এইটো আহিছে, মানে নভবাকৈ এটা সন্মান আহিছে, মই গ্ৰহণ কৰিছোঁ। কেতিয়াও না কৰা নাই, নাকচ কৰা নাই। কেতিয়াবা তেনেকুৱা আগতো মই এটা তেনেকৈ বঁটা পাবলৈ সম্ভৱ হৈছিল। সেইটো আছিল 2006 চনৰ কথা, আপকুৰ বঁটা আছিলে, বিপিন চন্দ্ৰ সোঁৱৰণী পাটগিৰি বঁটা আছিল। আৰু সেইটো সময়ত আচলতে মই আটাইতকৈ হাস্যকৰ কথা আছিল যে মই এটা ছদ্মনামতো কাম কৰি আছিলোঁ, ছদ্মনাম মানে মোৰ দাদাৰ নামতো মই কাম কৰি আছিলোঁ। আৰু গোটেই এটা কম্পিটিশ্যন হৈ মই সেইটো নিৰ্বাচিত হৈছিলোঁ। আৰু সেই কম্পিটিশ্যনটো হৈছিলে মোৰ দাদা আৰু মোৰ মাজতে, আবিৰ বৰগোহাঁইৰ নামত আৰু অংকুৰ বৰগোহাঁইৰ নামতে গোটেই কণ্টেষ্টটো হৈছিলে। আৰু মোৰ ফটোখন একেজন মানুহেই, দাদায়ো ফটোগ্ৰাফী কৰে, একেজন মানুহেই, কিন্তু এই কথাটো মোৰ ভাল লাগে এতিয়াও। আৰু সেইটো তেনেধৰণে হৈছিলে, আৰু এনেকুৱা প্ৰক্ৰিয়াবোৰ চলি থাকিব। প্ৰাপ্তি অপ্ৰাপ্তি বুলি একো কথা নাই, মই মনৰ জোখেৰে কেনেকৈ কৰিব পাৰিছোঁ নোৱাৰিছোঁ এইটোৱে কথা। আৰু মই সুখী হৈ আছোঁ, মোৰ ধৰণে মই কাম কৰি আছোঁ, বিভিন্নজনে বিভিন্ন ধৰণে কৰি আছে, মই সুখী। নৱপ্ৰজন্ম বহুতখিনি ওলাই আহিছে সাংবাদিকতাৰ জগতলৈ, সাংবাদিক হৈ ওলাই আহিছে, তেওঁলোকৰ মানে উদ্দেশ্য কৰি কি ক'ব, কি বাৰ্তা প্ৰেৰণ কৰিব সমাজলৈ? তেওঁলোকৰ প্ৰথম কথা হৈছে, এখিনি মানুহে এতিয়া বৰ সহজ হৈ গ'ল সাংবাদিকতাটো। এটা সময়ত বৰ দুৰ্গম ঠাইত গৈও সাংবাদিকতা এখিনি মানুহে কৰিছিলে বা সুবিধা বহুত নাছিলে। এতিয়া টিপাটো মাৰিলে যেনেকৈ সব কথাই সহজ হৈ গ'ল, সাংবাদিকতা সহজ হ'ল। এতিয়া প্ৰথম কথা হৈছে সত্যনিষ্ঠতাটো থাকিব লাগিব সাংবাদিকৰ, মূল কথা হৈছে সেইটো। সাংবাদিকৰ জীৱনত আৰ্থিকভাৱে কিছু বিপৰ্যয় আহিবই, সেইখিনি মোকাবিলা কৰিব পাৰিব লাগিব। আৰু সাংবাদিক মানে এনেকুৱা নহয় যে সাংবাদিকে সকলো কৰিব পাৰিব, সাংবাদিক হৈছে যুগনিয়াহে। আমি দেখা বস্তু এটা ৰাইজৰ মাজলৈ ঠেলি দিয়াটোৱে আমাৰ দায়িত্ব, তাৰ বাহিৰে সাংবাদিকৰ বেলেগ দায়িত্ব নাথাকে আচলতে। সেই মই ভাবোঁ তেনেধৰণে নিজে মানে সত্যনিষ্ঠ এটা জেগাত থাকি তেওঁলোকে আগবঢ়াই দিব লাগে মানুহলৈ বাতৰিখিনি। আপুনি চাই আছে আছাম ফ্লাশ, ডিস্কভাৰ ডিভাইন।